খাপটো আচলতে এইটো অভিশাক্ত সাপ হয় যাক নেকি ধুন্দুলি ফেটি বুলি কোৱা যায়। সেইটো সাপ আছিলে, আমাৰ সাপটো ধৰি লৈ ইয়াতে গৰেশ্বৰত দাদা এজনে ফোন কৰিছিল, খুব কম সময়ৰ ভিতৰতে আহি সাপটোত উদ্ধাৰ কৰিব সক্ষম হৈছোঁ। কেনেদৰে ক'ত আছিল সাপটো? আচলতে সেই বেৰাৰ ফাঁকত আছিল আৰু, মানে সোমাই আছিল। তো ৰাইজে প্ৰত্যক্ষ কৰিলে, ভয় খালে, আৰু সাপটো অলপ দেখাত মানে বেলেগ ধৰণৰ, যাৰ বাবে চিনি পোৱাত অসুবিধা হৈছে তেখেতসকলৰ। এইটো ফেটি সাপৰ দৰে ফেট জোৰে সাপটো, কিন্তু ফেটি সাপ নহয়, এক ধুন্দুলি গুম বুলি কোৱা যায়। সেইটো আপুনি কি কৰিব এতিয়া সাপটো ক'ত লৈ যাব? সাপটোতো মই এতিয়া ঘন জংঘলত এৰি দিম, ফৰেষ্ট এৰিয়াত এৰি দিম, লগত ফৰেষ্ট থাকিব মোৰ। বিভিন্ন সময়ত গোৰেশ্বৰ অঞ্চলত সাপ ধৰি মানে ৰাইজৰ উপকৃত কৰি আহিছে, আৰু আপোনাৰ নামটো কি আছিলে? আৰু আপুনি ৰাইজৰ চৰকাৰৰ পৰা কিছু সা সুবিধা বা এতিয়ালৈকে পাইছে নেকি? আচ্ছা, মই এতিয়ালৈকে চৰকাৰৰ পৰা কোনো একো মানে সুবিধা পোৱা নাই, একো পোৱা নাই। মই যি কৰি আছোঁ মই নিজে কৰি আছোঁ। এতিয়া সাপটো এতিয়ালৈকে মই ধৰিব আহিছোঁ, ধৰক আপোনালোকে দেখাই পাইছে মোৰ তেল খৰচা কৰি আহিছোঁ, নহয় জানো? আৰু সেইটো বাৰু বাদ দিয়ক, ৰাইজক, ৰাইজৰ আশীৰ্বাদ মোৰ লগত সদায় থাকক। আৰু লগতে মোৰ এটা ইউটিউব চেনেল আছে য'ত নেকি আজি 2 বছৰ হৈ গ'ল, একো মানে আগবঢ়া নাই, ছাবস্ক্ৰাইব হোৱা নাই চেনেলটো বা শ্বেয়াৰ হোৱা নাই। মই সাপৰ ভিডিঅ'বিলাক দিয়ে আছোঁ অলৰেডি। মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে ৰাজীৱ কলিতা স্নেকমেন, আৰু এবাৰ কৈছোঁ, ৰাজীৱ কলিতা স্নেকমেন মোৰ ইউটিউব চেনেলটোৰ নাম। আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব। এইটো মই গোৱাত শিকিছিলোঁ, 3 বছৰ কোৰ্চ কৰিছোঁ মই সাপ ধৰাৰ বিষয়ে। তাৰপিছত আমাৰ অসমত আহিলোঁ। কি কি সাপ ধৰিছে এতিয়ালৈকে? সাপটো মই বহুত ধৰিছোঁ,
বহুত প্রকারের খাপ ধরেছো, যেনে রুসলস ভাইপার, সসকেল ভাইপার, ফেটি খাপ, কলি ফেটি, মুগি ফেটি, নানান ধরনের খাপ। অলপতে কেকু খাপও তা উদ্ধার করছো, আকো ফরেস্টলত গিয়ে তাক রেস করছো বর্ণদী ওয়াইল্ড লাইফত। আসলে খাপ দেখলে মানে ভয় করে, এই ক্ষেত্রে আপনার ভয় না লাগে নাকি? প্রথমত মোরও ভয় লাগিছিল, যেটা ট্রেনিংত মই ধরিলো, ধরার পিছত মানে আর লাহে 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 তো মোকো খাপে কামড়লে, বহুত খাপে, তা গম পাই হলো কেনে কি করব লাগে। আসলে খাপে খুটিলে মানে কি করব লাগে? খাপে খুটিলে মানুষ আসলতে লগে লগে মেডিকেল যাব লাগে, আর মেডিকেলের ট্রিটমেন্ট আর বেলেগ জারা ফুকা কিবা কিবি এবিল করব না লাগে। লগে লগে খাপ খাপে কামড়া মানুষ লগে লগে আপনি হসপিটালত ভর্তি করে দিব, জি এম সি এইচত হোক, যত নাকি এন্টিবায়োটিক নেম পায়, এন্টিবায়োটিক নেম পয়া হসপিটালত।